আহক আজি ৰাতিৰ সাজত লাই চিকেন বনাও মানে কথাটো হ'ল কি আজি আমাৰ ঘৰলৈ আমাৰ জেঠিমাৰ ল'ৰাজন আহিল এইফালে আকৌ ঘৰতো কোনো নাই তাকে ভাবিলো অলপ মাংসকে আনি নিজেই বনাই খোৱা যাওক তাকে ধুনীয়াকে মাষ্টাৰ চেফৰ দায়িত্বটো লৈ কামত লাগি গলো এয়া আমাৰ ফাইনেলি লাই চিকেন হৈ গ'ল আৰু এতিয়া ধুনীয়াকে খাব লাগে আৰু এতিয়া ময়ো দেৰি নকৰো ধুনীয়াকে খাই লওঁ দেই